গামৰিণ মাকাত আজি পুৱাই শ্বিপ জৰী লোৱা অৱস্থাত তাত আমাৰ চেণ্ট পল হোষ্টেলত দেখা পাইছোঁ এইটো সম্পূৰ্ণ হত্যাকাণ্ড হয় আমি শৃংখল ছাত্ৰ সন্থাৰ পৰা দাবী কৰিছোঁ এই কাল্পিতক ফাৰ্ষ্ট ট্ৰেকৰ্ডে যদি ফাঁচি দিব লাগিব আজি কাল্পিতক আজিৰ ভিতৰতে চিনাক্ত কৰি আজিৰ ভিতৰতে ফাঁচি দিয়াৰ ব্যৱস্থা কৰক অন্যথা আমি জংগী আন্দোলন কাৰ্যসূচী আৰু আগন্তুক আমি আমাৰ ন্যায় নোহোৱালৈকে আজিৰ দিনত আজিৰ দিনটোত ন্যায় নেপালে আমি আজিৰ দিনটো কাইলৈলৈকে আমি ইয়াত প্ৰতিবাদ কৰি যাম ধন্যবাদ যোৱাকালি আমাৰ চিংফ জনগোষ্ঠীৰ জাগুন উদয়পুৰ চেণ্ট পল স্কুলত পঢ়া ছাত্ৰ গামৰিম মাকক অতি নিশংসভাৱে তেওঁৰ যি বন্ধু এই বন্ধুৱে সাতজন বন্ধুৱে হত্যা কৰিছে আৰু আমি এই এই হত্যাকাণ্ডত আমি সদৌ অসম মেছ কছাৰী ছাত্ৰ সন্থা শিংফ ছাত্ৰ সন্থা চেমা ছাত্ৰ সন্থা এতিয়া অট'নমাছ দাবী পৰিষদে আমি নিন্দা কৰিছোঁ আৰু লগতে আমি পুলিচ প্ৰশাসনক অনুৰোধ কৰিছোঁ যে এই যিসকল গাল কাল্পিত এই কাল্পিত অতি সোনকালে কয়ত্ব কৰক আৰু উচিত তদন্ত দিবলৈ আমি মন আৰু আপোনালোকে জানি আচৰিত হ'ব এই প্ৰাইভেট বিদ্যালয়সমূহৰ যিসমূহ প্ৰাইভেট স্কুল আছে সেই প্ৰাইভেট স্কুলসমূহৰ তেওঁলোকে ব্যক্তিগত মুনাফাৰ কাৰণে তেওঁলোকে কিন্তু এনেকুৱা ধৰণৰ শ শৰ ছাত্ৰ ছাত্ৰী তেওঁলোকে মৃত্যুমুখলৈ ঠেলি দিছে তেওঁলোকৰ কোনো ধৰণৰ আপোনালোকে আচৰিত হ'ব আৰু এটা কথা যে কালি আজিৰ পৰা যিহেতু স্কুল খুলিছে স্কুল খোলাৰ ওপৰত তেওঁলোকৰ এখন হোষ্টেল আছে এই হোষ্টেলত ৱাৰ্ডেন নথকা অৱস্থাত কেনেকৈ ছাত্ৰ ছাত্ৰীক আনি কেনে তেওঁলোকে মৃত্যুমুখলৈ ঠেলি দিছে যেতিয়া এই ছাত্ৰজনক মৃত্যুমুখলৈ তিল তিলকৈ ঠেলি দিছে তেতিয়া কি প্ৰিন্সিপালে গম পোৱা নাছিলে এই বিপুল কথা ক'ত গ'ল আমি লেখাপানী আৰক্ষী থানাক বাৰম্বাৰ ৰাতিপুৱাৰ পৰা প্ৰশ্ন কৰি আছোঁ যে এই কাল্পিতসকলক ধৰিলে নাই কিন্তু লেখাপানী আৰক্ষী থানা এতিয়ালৈকে আমাক উত্তৰ দিব পৰা নাই যে এই কাল্পীটসকলক ধৰিলে নাই গতিকে যেতিয়ালৈকে এই কাল্পিতসকলক নধৰে আৰু যেতিয়ালৈকে এই কাল্পিতসকলক ফাঁচি নিদিয়ে এই সাতজন ছাত্ৰক যেতিয়ালৈকে ফাঁচি নিদিয়ে কিন্তু তেতিয়ালৈকে আমি সদৌ অসম মেছ কছাৰী ছাত্ৰ সন্থা শিংফ ছাত্ৰ সন্থা শ্যামা ছাত্ৰ সন্থা আৰু সকলোৱে আমি কিন্তু আমি জংঘিয়ালৈ কৰি থাকিম আৰু এই কাল্পীসকলক ধৰিব লাগিব আৰু ফাঁচী দিব লাগিব আৰু ফাৰ্ষ্ট টেক আদালতত এই কাল্পিটসকলক ফাৰ্ষ্ট টেক আদালতত সাঁচি প্ৰদান কৰা আমি ডি চি মহোদয়ক অনুৰোধ জনাইছোঁ মাৰ্ঘিৰা সমষ্টিৰ যিমান প্ৰাইভেট বিদ্যালয় আছে এই প্ৰাইভেট বিদ্যালয়সমূহত চৰকাৰ প্ৰশাসনে তদন্ত কৰক কাৰণ কেলৈ এনেকুৱা ঘটনা আৰু ঘটি আছে তেওঁলোকৰ যি ব্যক্তিগত মুনাফা এই মুনাফাৰ কাৰণে তেওঁলোকে এই যদি তেওঁলোকৰ নীতি নিয়ম মতে যদি কামবিলাক কৰাহেঁতেন তেনেহ'লে আজি এই আমাৰ শিংখ জনগোষ্ঠীৰ ছাত্ৰই গাম ঋণ মাকাকৰ মৃত্যু নহ'লে হয় তেওঁলোকৰ গাফিলতি আছে

মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা বিয়া দিলেই আইনগত ভাৱে দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ খেলা ধূলা কৰাৰ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা ল'ৰা ছোৱালী উভয়েৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্যবিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব